নমস্কাৰ আপোনালোকে চাই আছে ডি ক্ৰস কাৰেণ্ট কিছুদিনৰ পূৰ্বে মোদী চৰকাৰৰ কেবিনেটত এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে পাঁচ ৰাজ্যৰ ১২টা জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা হ'ব কিন্তু তাত অন্তৰ্ভুক্ত নহল অসমৰ নাম কিয়নো অসমৰ বিভিন্ন সংগঠনে হওক ছয় জনগোষ্ঠীয়ে হওক বিভিন্ন সময়ত দাবী উত্থাপন কৰি আহিছে যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰিব লাগে কিন্তু বুধবাৰে যি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল সেই সিদ্ধান্তত কিন্তু অসমৰ নাম অন্তৰ্ভুক্ত নহল তাৰে পিছত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে এতিয়া সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন প্ৰতিবাদ সাব্যস্ত কৰিছে জনজাতিকৰণক লৈ এতিয়া সৰব হৈ পৰা দেখিবলৈ পোৱা গৈছে বিভিন্নজনক ছয় জনগোষ্ঠীক এতিয়া সৰব হৈ পৰা দেখিবলৈ পোৱা গৈছে তাৰে বিৰোধিতা কৰি এতিয়া ২২ ছেপ্টেম্বৰত বিধানসভা ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব আৰু যিহেতু আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন ১৭ ছেপ্টেম্বৰৰ পৰা সমগ্ৰ ৰাজ্যজুৰি কলা দিৱস হিচাপে পালন কৰা হ'ব জনাইছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো ২২ ছেপ্টেম্বৰ তাৰিখে দিছপুৰত বিধানসভা ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব ২৬ ছেপ্টেম্বৰত ২৪ ঘণ্টীয়া অসম বন্দৰ ঘোষণা ৯ অক্টোবৰত সমগ্ৰ ৰাজ্যত অৰ্থনৈতিক অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব ১৫ অক্টোবৰত লখিমপুৰ ধেমাজিকে ধৰি গোগামুখত বিশাল গণ সমাৱেশৰ আয়োজন কৰা হৈছে ১৫ নৱেম্বৰত দিল্লীত ছয় জনগোষ্ঠীৰ গণ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু প্ৰধানমন্ত্ৰী মোদীৰ জন্মদিৱসলৈকে ধাৰাবাহিকভাৱে কলা দিৱস পালন কৰা হ'ব আৰু মৰাণত ছয় জনগোষ্ঠী ঐক্য মঞ্চৰ জৰুৰী কাৰ্যনিৰ্বাহক সভাত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে যিহেতু বিগত কিছুদিনৰ পূৰ্বে মোদী চৰকাৰৰ কেবিনেটত যি সিদ্ধান্ত গ্ৰহণ কৰিছিল পাঁচ ৰাজ্যৰ ১২টা জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা হৈছিল কিন্তু অসমৰ নাম বাদ পৰি ৰৈছিল অসমক আওকাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে এতিয়া ছয় জনগোষ্ঠীয়ে তাৰ পাছতে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন তথা ছয় জনগোষ্ঠী আৰু তাৰে প্ৰতি লক্ষ্য ৰাখি এতিয়া ২২ ছেপ্টেম্বৰত দিছপুৰ বিধানসভা ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি যিহেতু জন্মদিন ১৭ ছেপ্টেম্বৰৰ পৰা ধাৰাবাহিকভাৱে কলা দিৱস হিচাপে পালন কৰা হ'ব আৰু সংবাদমেলত কি আলোচনা হ'ল মৰাণত যিহেতু ছয় জনগোষ্ঠী ঐক্য মঞ্চৰ জৰুৰী কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল সভাত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কি আলোচনা হৈছিল আগবঢ়াইছো ছয় জনগোষ্ঠী হৈ অহা ২২ ছেপ্টেম্বৰ এই মাহৰ ২২ ছেপ্টেম্বৰ তাৰিখে আমি বিধানসভা ঘেৰাও কাৰ্যসূচী আমি ঘোষণা কৰিছোঁ আজি হাতত লৈছোঁ ২২ ছেপ্টেম্বৰ তাৰিখে বিধানসভা ঘেৰাও অহা ২৬ ছেপ্টেম্বৰ তাৰিখে ২৪ ঘণ্টীয়া অসম বন্ধ ২৪ ছেপ্টেম্বৰ পুৱা ৫ বজাৰ পৰা ২৬ ছেপ্টেম্বৰ ক্ষমা কৰিব ২৬ ছেপ্টেম্বৰ পুৱা ৫ বজাৰ পৰা ২৭ ছেপ্টেম্বৰ পুৱা ৫ বজালৈকে আমি ২৪ ঘণ্টীয়া অসম বন্ধ ঘোষণা কৰিছোঁ হাতত লৈছোঁ তাৰ লগে লগে অহা ৯ অক্টোবৰত আমি অসমত সমগ্ৰ অসমত অৰ্থনৈতিক অৱৰোধ ইয়াত আমাৰ অইল ইণ্ডিয়া কয়েল BCPL বা অন্যান্য ৰিফাইনেৰী এয়াৰপোৰ্ট ONGC অন্যান্য যিবিলাক আমাৰ সম্পদ ইয়াৰ পৰা লৈ যোৱা হয় সেই সম্পদসমূহক আমি অৱৰোধ কৰিবৰ কাৰণে এটা কাৰ্যসূচী লৈছোঁ ৯ অক্টোবৰ তাৰিখে তাৰ লগে লগেই অহা ১৫ অক্টোবৰত আমি উত্তৰ পাৰৰ লখিমপুৰ ধেমাজি উত্তৰ পাৰক লৈ কিনে আমি এখন বিশাল গণ সমাৱেশ গোগামুখত আয়োজন কৰিম আৰু সেই বিশাল গণ সমাৱেশতেই আমি কিছুমান পৰৱৰ্তী কাৰ্যসূচীও আমি ঘোষণা কৰিম আৰু তাৰ লগত শেষত নহয় ১৫ নৱেম্বৰ তাৰিখে আমি দিল্লীত এটা বিক্ষোভ কাৰ্যসূচী হাতত লৈছোঁ অহা ১৫ নৱেম্বৰ তাৰিখে দিল্লীত এটা বিক্ষোভ কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু এটা কথা আপোনালোকক অৱগত কৰিব খোজোঁ যে বৰ্তমানৰ চৰকাৰে যি মানে জন্ম জয়ন্তীও তেওঁলোকে যেনেকুৱা ধৰণৰ উলহ মালহে পাতে মোদীৰ জন্ম জয়ন্তী যেনেকুৱা ধৰণে পাতে সপ্তাহজোৰা ১০ দিন কেতিয়াবা বেছিও হয় ১৫ দিন পষেকীয়া পাতে কিন্তু আমি এইবাৰ জন্ম জয়ন্তী এটা বিক্ষোভ কাৰ্যসূচীৰে আমি প্ৰত্যেক দিনাই আমি ল'ম অহা কাইলৈৰ পৰা ২ তাৰিখলৈকে আমি বিক্ষোভ কাৰ্যসূচীৰে আমি জন্ম জয়ন্তী পাতিম সেইটো
আৰু আমি নিৰ্দিষ্ট নহয় হেতু প্ৰতিমূৰ্তি জ্বলিব কৰবাত হয়তো অৱস্থান ধৰ্মঘট হ'ব কৰবাত এনেকুৱা ধৰণৰ যিকোনো কাৰ্যসূচী মুঠতে আমি অহা কালিলৈৰ পৰা হাতত ল'ম অহা দুই তাৰিখলৈকে ৰাজ্যসভাত আমাৰ ছয় জনগোষ্ঠীৰ বিলখন কা আন্দোলনৰ সময়তে তেওঁলোকে বিলখন নি ৰাজ্যসভাত দি থৈছিলে ছটা জনগোষ্ঠীক জনজাতীয় টোটেল 55টা নে 56টা জনগোষ্ঠীক তাত ইনক্লুড কৰা আছিলে সেই বিলখন ভেকু ভাওনা আছিল নেকি ৰাজ্যসভাত দিওঁতে সেইখন ইনে দিব লগা কাৰণে দি থৈছিল নেকি ৰাজ্যসভাখন সঁচাকৈ অৰ্থহীন নীতি তেতিয়াহ'লে এওঁলোকে যিবিলাক কথা বতৰা কৈ আছে আমাক ছটা জনগোষ্ঠীক ক'লে যে আপোনালোকৰ বিল গৈ ৰাজ্যসভাত পৰি আছে আমি খুব সোনকালে গৈ আমি ৰাজ্যসভাতো চামগৈ এইখিনি আৰ জি আই ওচৰতো আমি গৈ চামগৈ যে আৰ জি আইৰ পৰা তাত স্বাক্ষৰ কৰি পঠিয়াইছে নাই পঠিওৱা ৰাজ্যসভালৈ গতিকে চৰকাৰৰ ওচৰত এটা আহ্বান আছে কি প্ৰকৃত তথ্যসহ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ প্ৰকৃত তথ্যসহ সৰ্বসাধাৰণ ৰাইজৰ মাজত দেখুৱাই দিয়ক যে ছয় জনগোষ্ঠীৰ প্ৰতি আমি সদ্ভাৱ আছোঁ আমি আমাৰ বিলখন নি আমি ৰাজ্যসভাত পেলাই থৈছোঁ আৰু এইখনৰ কাৰণে মই মুখ্যমন্ত্ৰীৰ লগত বা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত স্পেচিয়েলি কথা পাতিছোঁ আমি দুইজনকে কৈছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমি দুইজনকে অনুৰোধ জনাইছোঁ এইটো কাৰণে জনাইছোঁ ছয় জনগোষ্ঠীৰ ৰাইজ যেতিয়া জাগ্ৰত হৈছে তেওঁলোকৰ কঁপনি উঠিবলৈ কিন্তু বেছি সময় নাই ভৰি তলৰ মাটিখিনি তেওঁলোকে হেৰুৱাবলৈ কিন্তু বৰ বেছি দিন নাই এইবাৰ জানি থোৱা ভাল আমি সদায় কৈ আহিছোঁ জনগোষ্ঠীৰ উদ্ধত থাকি কোনো একো কৰিব নোৱাৰে আমি ছটা জনগোষ্ঠীয়ে সদায় আমি যাৰ তেওঁলোকে ক'ব পাৰে দল তেওঁলোকে যে কয় যে দল আগত কিন্তু আমাৰ কাৰণে জনগোষ্ঠীটো সভাটোকৈ আগত তাৰ পাছতে অন্যান্য কথা বতৰাবিলাক প্ৰয়োজন যদি হয় আমি এবাৰ ভাবিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ঘৰতো গৈ পিনি আমি যি কৰিবলগীয়া পৰ্যায় পায়গৈ সেই পৰ্যায়লৈ যাবলৈও আমি কিন্তু কুণ্ঠাবোধ নকৰোঁ ছয় জনগোষ্ঠীৰ ৰাইজ ক্ষোভিত হৈছে ছয় জনগোষ্ঠীৰ ৰাইজে একেলগে হুংকাৰ যেতিয়া দি ৰাজপথলৈ ওলাব তাৰ পাছত কিন্তু গণতান্ত্ৰিক সংগ্ৰামখনত অগণগতান্ত্ৰিক ৰূপ দিবলৈ হ'লে চৰকাৰে কিন্তু তাত জগৰীয়া হ'ব ছয়